हेलो फ्रेंड्स मोर चैनेल स्वागतम जनाइछु মই আজি 36 চেষ্টৰ বাবে কটৰি ব্লাউজৰ কাটিং কৰিম এই ভিডিওটো চাৰ পিছত আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং কৰিব পৰা হৈ যাব এই কাপোৰটো প্ৰথমতে মই 1 মিটাৰ লৈছো এটো বিনা লাইনিংত বনাম এটো ডাবল ফল্ড কৰি লৈছো যিমানখিনি প্ৰয়োজন হেমতে লৈ লৈছো 36 চেষ্টৰ বাবে বনাম প্ৰথমতে এটাল চিন্তানি সমান কৰি লৈছো এনেকৈ কৰিলে কাপোৰটো সমান হয় বেকা থাকিলে মিলি যায় এটা ব্লাউজটোৰ লেন্থ যিমান লাগে তাত 1 ইঞ্চ প্লাস কৰি লব মইটো 16 ইঞ্চৰ মাৰ্কিং কৰিছো 15 ইঞ্চৰ ৰেডি হ'ব সাধাৰণতে ব্লাউজ বিলাক 14 ইঞ্চত ৰেডি কৰে মই অলপ লেন্থটো বেছি কৰি ৰাখিছো এটা শোল্ডাৰ লৈছো 5.5 ইঞ্চ 36 চেষ্টৰ বাবে বনাইছো ডিপ নেকত বনাম সেই কাৰণে শোল্ডাৰটো কম লৈছো এতিয়া আৰ্ম হোল লৈছো 6.5 ইঞ্চ 6.5 ইঞ্চ লৈছো এনেকৈ চিন্তানি দিলো বক্স বনাই দিলো এতিয়া 36 চেষ্টৰ চাই ভাগ লৈ লম 9 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছো আপোনাৰ যিমান চেষ্ট হয় চাৰ চাই ভাগ লৈ লব এনেকৈ এতিয়া এফালৰ পৰা 1.5 ইঞ্চৰ শেপ দিছো আৰ্ম হোলৰ শেপ এফালে অলপমান ডাউন কৰি দিছো এনেকৈ ডাউন কৰি দিছো এতিয়া নেক উইথ ৰাখিছো 2 ইঞ্চ বেক নেক লেন্থ ৰাখিছো 10 ইঞ্চ প্ৰথমতে মই বেক পাৰ্টটো কাটিং কৰিছো তলফালে 3 ইঞ্চ ৰাখিছো বহলটো এনেকৈ বক্স বনাই দিলো ইয়াত আপুনি যিকোনো শেপ দিব পাৰে মই ইয়াত ৰাউন্ড শেপ দিম এনে কৰ্নাৰটো অলপ মিনকে মিলাই দিলো ৰাউন্ড শেপ ধুনিয়া হৈ যাব এতিয়া ওয়েষ্টৰ চাই ভাগ লৈ লম ওয়েষ্ট 31 হয় তাৰ চাই ভাগ 7.75 ইঞ্চ 1 ইঞ্চ বেক ডাৰ্টৰ বাবে আৰু 1.5 ইঞ্চ মাৰ্জিনৰ বাবে লৈ লৈছো এনেকৈ মিলাই দিলো পইণ্ট কেইটা বেক পাৰ্টৰ মাৰ্কিং হৈ গৈছে কাটিং কৰি লম ইফালে অকমান ডাউন কৰি লম এনেকৈ কৰিলে নেকটো কান্ধৰ সাইডে কেতিয়াও হালি নাযায় ফিটিং লাইনত সৰুকৈ এটা কাট লগাই লম এতিয়া ফ্ৰন্ট পাৰ্টৰ কাটিং কৰিম কাপোৰটো ভালদৰে ঠিক কৰি লম এটো ডাবল ফল্ড হৈ আছে এতিয়া ফ্ৰন্ট পাৰ্টৰ ওপৰত বেক পাৰ্টটো এনেকৈ বহাই দিলো ভালদৰে বহাই দি বাহিৰৰ সাইডটো সেম টু সেম ড্ৰ কৰি লম এনেকৈ নেকৰ সাইডৰ ভালদৰে ড্ৰ কৰি লৈছো আৰ্ম হোলৰ চেইন কেটল টানি লৈছো এনেকৈ এতিয়া এফালে 1 ইঞ্চ এক্সট্ৰা লম ফ্ৰন্ট পাৰ্টত কটৰি কাটত বনাম সেই কাৰণে নেকৰ মাৰ্কিংটো দি দিছো ভালদৰে মাৰ্কটো ওপৰৰ পৰা বেল্টৰ বাবে মই 12.5 ইঞ্চ লৈছো 12 ইঞ্চ ল'ব পাৰে মই কাৰণ এটো বেছি লেন্থৰ ব্লাউজ বনাইছো সেইকাৰণে 12.5 ইঞ্চ লৈছো আৰু 36 ৰ ওপৰত 44 লৈকে 12.5 ইঞ্চ ল'ব পাৰে এতিয়া ফ্ৰন্ট নেকটো লেন্থ ৰাখিছো 6.5 ইঞ্চ তলফালে 2.5 ইঞ্চ ৰাখিছো বহলটো এটো এনেকৈ বক্স বনাই দিলো এতিয়া ওপৰৰ পৰা মই 5.5 ইঞ্চ লৈছো নেকৰ শেপ দিবলৈ এনেকৈ এতিয়া এফালে মাৰ্জিনটো উলিয়াই লম 1.5 ইঞ্চ তাৰপিছত ইয়াৰ পৰা ইয়ালৈকে যিমানখিনি তাক তিনি ভাগ কৰি দুভাগ কটৰিৰ বাবে লৈ ল'ব মই ইয়াত 6 ইঞ্চ ৰাখিছো এফালৰ পৰা 2.5 ইঞ্চ লৈছো এতিয়া পইণ্ট কেইটা এনেকৈ মিলাই দিলো কটৰি শেপ দি দিলো ইফালে হাফ ইঞ্চ ভিতৰ ফালে ফ্ৰন্ট আৰ্ম হোলৰ শেপ দিছো এতিয়া ফ্ৰন্ট পাৰ্টৰ কাটিং কৰি লম এনেকৈ আপুনি যিকোনো সাইজৰ ব্লাউজৰ কাটিং একেবাৰে সহজভাৱে কৰিব পাৰিব এই মেথডটো ইউজ কৰি কেৱল সাইজটো অলপ কম বেছি হ'ব যিখিনি মেজাৰমেন্ট সেইখিনি কম বেছি হ'ব কিন্তু কাটিংৰ মেথডটো সেম টু সেম থাকিব এতিয়া বেল্টৰ পাৰ্টটো কাটিং কৰি লম ইয়াত যেটো মই কটৰি ড্ৰ কৰিছো এটো কটৰি এই ব্লাউজটো জয়েন কৰিব নোৱাৰি কাৰণ সৰু হৈ যাব
এইটো এক্সট্ৰা কাপোৰত বহাই ল'ব লাগিব। যদি কাপোৰ কম থাকে তেনেহ'লে প্ৰথমতে ফ্ৰণ্ট পাৰ্টটো পেপাৰত কাটিং কৰি ল'ব। এতিয়াটো বেল্টৰ পাৰ্টটো জইনটো খুলি ল'ম। আৰু এইফালে 1 ইঞ্চ ফ্ৰণ্ট পাৰ্টত বেছি আছে কাৰণ ডাৰ্ট নবহে, তাৰে 1 ইঞ্চৰ হাফ ইঞ্চ মই কাটি উলিয়াই দিম আৰু হাফ ইঞ্চ হুক আৰু কাজপট্টিৰ জইনিঙত লাগিব। এতিয়া স্লিভছৰ কাটিং কৰিম। ফল্ড কৰি ৰাখিছোঁ। প্ৰথমতে ফল্ডিঙৰ বাবে 1.5 ইঞ্চ ৰাখিছোঁ কাৰণ এইটো লাইনিঙত জইন নকৰোঁ, সেইকাৰণে ডাইৰেক্ট কাপোৰটোতে বনাম, সেইকাৰণে ফল্ডিঙৰ কাৰণে এক্সট্ৰাকৈ ৰাখি দিছোঁ। এতিয়া স্লিভছটোৰ লেন্থ ৰাখিছোঁ 11 ইঞ্চ, 10 ইঞ্চত ৰেডি হ'ব। ডাউন কৰিছোঁ 3.5 ইঞ্চ। স্লিভছৰ শ্বেপ দিবলৈ বেক আৰ্ম হোলৰ শ্বেপটো মই মেজাৰমেণ্ট কৰি ল'ম এনেকৈ। এইটো কাটিং লাইনৰলৈকে, ফিটিং লাইন যিটো সেইখিনিলৈকে যিমানখিনি পালোঁ এনেকৈ লৈ ল'ম বেকাকৈ। এতিয়া স্লিভছৰ শ্বেপ দি দিম। একেবাৰে সহজ হয় স্লিভছ কাটিং কৰা। এতিয়া কৰবাৰ এনেকৈ মেজাৰ কৰি চাইছোঁ, যিখিনিত কাটিঙৰ যিটো ফিটিং আৰ্ম হোলৰ যিটো ফিটিং লাইন আছিলে সেইখিনিলৈকে একদম ছেম টু ছেম হৈছে। আৰু স্লিভছ ৰাউণ্ড 11 হয়, তাৰ হাফ লৈ লৈছোঁ 5 ইঞ্চ, 5.5 ইঞ্চ আৰু 1.5 ইঞ্চ মাৰ্জিন ৰাখিছোঁ এনেকৈ। এতিয়া পইণ্ট কেইটা এনেকৈ মিলাই দিলোঁ। আপুনি যিকোনো চাইজৰ স্লিভছৰ কাটিং কৰিব পৰা হ'ব এই ভিডিঅ'টো চোৱাৰ পিছত। এতিয়া কাটিং কৰি ল'ম। এতিয়া চেণ্টাৰত সৰুকৈ এটা কাট লগাম। তাৰপিছত যে ফ্ৰণ্ট স্লিভছৰ শ্বেপ দিম, এনেকৈ হাফ ইঞ্চ ভিতৰৰ ফালে মই এনেকৈ শ্বেপ দি দিছোঁ। আপুনি ফিটাই দি জুখিও চাব পাৰে মেজৰ টেপ দি। মই এনেকৈ ডাইৰেক্ট কৰি দিওঁ। এইটো ফ্ৰণ্ট স্লিভছৰ শ্বেপ দি দিলোঁ। এতিয়া ইয়াত মাৰ্কিং কৰি থৈছোঁ যে এইটো ফ্ৰণ্ট ছাইডৰ হয়, দুইটা ছাইডে মই মাৰ্কিং কৰিছোঁ দুইটা স্লিভছত। এতিয়া কটৰীটো মই এক্সট্ৰা কাপোৰত বহাই ল'ম। এইটো ডাবল ফল্ডেড কাপোৰৰ ওপৰত মই কটৰীটো ৰাখি দিছোঁ, সৰু কটৰীটো। এইটো প্ৰথমতে ছেম টু ছেম ড্ৰ কৰি ল'ম। এতিয়া কটৰীটো উঠাই দিছোঁ, সৰু কটৰীটো। এতিয়া এইফালে 1 ইঞ্চ বহাম, ইফালেও 1 ইঞ্চ বহাম আৰু ইফালে হাফ ইঞ্চ বহাম। ইয়াৰ পৰা এই তলৰ 1.1লৈকে এনেকৈ মিলাই দিছোঁ আৰু এইটো চাইডেও এনেকৈ মিলাম। এইটো চাইডে অকণমান মই বহাই লৈছোঁ, হুক আৰু কাজপট্টিৰ জইনিঙত লাগিব। এতিয়া ইয়াৰ পৰা ইয়ালৈকে যিমানখিনি পালোঁ তাৰ হাফ লৈ ল'ম, 1.5 ইঞ্চ বহাম এইখিনিৰ পৰা। এনেকৈ এইফালেও এনেকৈ মিলাই দিম আৰু এইটো চাইডেও এনেকৈ মিলাই দিম। এতিয়া ডাৰ্টৰ বাবে 3.5 ইঞ্চ ল'ম। এইটো ছিংগুল কটৰী হয়। এইফালে 1.5 ইঞ্চ লৈছোঁ, এইফালে 1.5 ইঞ্চ লৈছোঁ। এনেকৈ ইয়াতে ডাৰ্ট বহিব। কটৰীটো কাটিং কৰি লৈছোঁ। ইয়াৰ পিছতে ব্লাউজটোৰ কাটিং কমপ্লিট হৈ যাব। ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো ক্লিক কৰিব নাপাহৰিব এনেকুৱা ধৰণৰ নতুন ভিডিঅ' পাবলৈ। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।